নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দুটো সংবাদ কপিলিনৰ বাহানি পানী আছে কামপুৰ কটিয়া পামৰ মঠাৰি ভগ্ন মঠাৰি দি হুৰা হুৰে সোমাইছে পানী কামপুৰৰ বকুলগুৰিটো বানে কৃষি বান ছিঙিছে মঠাৰি ছিগি প্লাবিত কামপুৰৰ 20 খন কৈ গাঁও খান্দান জলবিদ্যুৎ প্রকল্প খুলি দিয়ার পিছতে ফেনে ফুটুকাৰে বাঢ়িছে কপিলিৰ জলস্তৰ বিপদসীমাৰ ওপৰেদি বৈছে পানী প্ৰাকৃতিক দুৰ্যোগৰ বাবে নগাঁৱত বন্ধ শিক্ষা অনুষ্ঠান বানপীড়িত অঞ্চলৰ 39 খনকৈ বিদ্যালয় বন্ধ ঘোষণা প্ৰশাসনৰ বৰাকত অধিক ভয়াৱহ হৈ পৰিছে বান পৰিস্থিতি মণিপুৰত হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত জলস্তৰ বৃদ্ধি বৰাক নদীৰ নিকাটৰ ভিতৰতে 1.3 মিটাৰকৈ বাঢ়িল পানী বানত বুৰ গৈছে শিলচৰ চহৰৰ অধিকাংশ অঞ্চলত লগতে স্কুল কলেজ শিলচৰ কালাইন পথৰ যান বাহনৰ চলাচলতো নিষেধাজ্ঞা দিয়া পুনৰ 2022 চনৰ পুনৰাবৃত্তি হোৱাৰ আশংকা কৰা হৈছে শিলচৰৰ জলমগ্ন শিলচৰ একাংশ লোকে ঘৰ দুৱাৰ এৰি আশ্ৰয় লৈছে সেই শিবিৰত শিলচৰত বন্ধ হৈ পৰিছে শিক্ষানুষ্ঠান ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বান পৰিস্থিতিয়ে করিমগঞ্জৰ পাথাৰকান্দিৰ ভিন্ন স্থানৰ লংগাই নৈৰ পানীয়ে ছিগিছে পথাৰী জলমগ্ন হৈছে পাথাৰকান্দি সমষ্টিৰ বহু অঞ্চল পাথাৰকান্দি বিলবাৰী সংযোগী গড়কাপ্তানি পথৰ বৃহৎ অংশ উটুৱাই নিছে পানীয়ে বানপীড়িত অঞ্চলত উপস্থিত হল বিধায়ক কৃষ্ণেন দোপাল ভোজা ডাব্ৰিয়া হতবানৰ তাণ্ডৱ ভোজাৰ দেৱস্থানৰ যমুনা নৈৰ সংহাৰী ডৌ চকুৰ পচাৰতে নৈৰ কোবাল হতে ধাই মহি নিছে এটা পকীঘৰ কেমেৰাত বন্দী হৈছে ঘৰ উটুৱাই ইয়াৰ দৃশ্য হোজাৰ বিভিন্ন অঞ্চলত বানৰ কবলত পৰিছে বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাষাৰ বৰষুণৰ বাবে উফনি উঠিছে ইম্ফল নৈ নামপুল নৈ লগতে ইয়াৰ উপনৈবোৰ বানে বুৰাই পেলাইছে ৰাজপথ আবদ্ধ লোকসকলক উদ্ধাৰ এছ টি আৰ এফ এন ডি আৰ এফৰ তিনিচুকীয়াৰ সেনা শিবিৰত আক্ৰমণৰ ঘটনাক এন আই এৰ অভিযোগনামা দাখিল আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাক গ্ৰেনেড আক্ৰমণকাৰীৰ মাষ্টাৰ মাইণ্ড আখ্যা দিছে এন আই এ পৰেশ বৰুৱা আৰু অৰুণোদয় দহোটীয়াই নিয়োগ কৰা আক্ৰমণকাৰীক নিয়োগ কৰাৰ অভিযোগ সামুদ্ৰিক ঘূৰ্ণী ৰিমলৰ সংঘাৰত অসমৰ নিহতৰ সংখ্যা 5 জনলৈ বৃদ্ধি গুৱাহাটীৰ লালগণেশত ভূমিস্খলনত গাৰ্ডৱাল খহি পৰাত মৃত্যু দুবছৰীয়া একনমানী ধুবুৰী বিলাচীপাৰাত প্ৰচণ্ড ধুমুহাত পথৰ ওপৰতে অটোৰিক্সা বাগৰি পৰা প্ৰথম শ্ৰেণীৰ ছাত্ৰৰ কৰুণ মৃত্যু আজি অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ টুংগত উঠিছে শাসক বিৰোধীৰ নিৰ্বাচনী প্ৰচাৰ অভিযান একজনৰ দেশত 8 ৰাজ্য কেন্দ্ৰশাসিত অঞ্চলৰ 57 সমষ্টিত ভোটদান অন্তিম পৰ্যায়ত ভাগ্য নিৰ্ধাৰণ হ'ব প্ৰধানমন্ত্ৰীৰ ই ভি এমত বন্দী হ'ব 904গৰাকী প্ৰাৰ্থীৰ ভাগ্য পশ্চিমবংগ আৰু বাংলাদেশতকৈ উত্তৰ পূবত ভয়াৱহ ধ্বংসলীলা ৰিমল চাইক্লনৰ গলিচা কপাই যোৱা ভূমিস্খলনত মিজোৰামত 28গৰাকী লোকৰ মৃত্যু ৰিমলৰ প্ৰভাৱত মণিপুৰত প্ৰচণ্ড বান ত্ৰিপুৰাতো ৰামটাংগুন মাৰিছে বানপানীয়ে কৃষকৰ মূৰত মেঘালয়তো দুজনৰ মৃত্যুৰ খবৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে ৰাজ্যত বিৰোধী ঐক্যত 12 বাজিছে 2026ৰ নিৰ্বাচনলৈ বিৰোধী ঐক্য নাথাকে বুলি ঘোষণা কৰিলে বিগ ব্ৰাদাৰ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ক্ষুদ্ৰ আঞ্চলিক শক্তিক একত্ৰীকৰণক লৈ দুই মেৰুণ দুই গগৈয়ে মিত্ৰতাৰ ধৰ্ম মানি চলিবলৈ অখিল গগৈয়ে পুনৰ সকিয়নি ভূপেন বৰাৰ যোৰহাট সমষ্টিক লৈ অগপৰ গোপন পত্ৰ ভুৱা আখ্যা দিছে ভৱেন ভৰালীয়ে চহী জালকৰি দুষ্ট চক্ৰই ভুৱা পত্ৰ ৰাজহুৱা কৰাৰ অভিযোগ দেৰগাঁৱৰ বিধায়কজনৰ বুধবাৰে দিনযোৰা বিতৰ্কৰ পিছত ভৱেন্দ্ৰ নাথ ভৰালীৰ ভাষ্য দিছে নতুন পাক ঘটনাত ধেমাজিত এটা ভগ্নপ্ৰায় পকী পথে জলাকলা খুৱাইছে পথচাৰী বিগত 5টা বছৰে নিৰ্মাণ কিংবা মেৰামতি নকৰিলে এটা পথ আৰু 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা জটৰ কটীয়া হৈ পাঁচালিলৈ যোৱা পথছোৱা আজি পৰ্যন্ত পুনৰ নিৰ্মাণৰ ব্যৱস্থাই কৰা নহ'ল ৰহাৰ চাপৰমুখ মাৰোৱাৰী পতীত কপিলিনৰ মথাউৰিৰ খহনীয়া আৰু চাপৰমুখ মাৰোৱাৰী পতীত বানে সহায়ছে মথাউৰিৰ কিছু অংশ বিগত বৰ্ষৰ বানতো সহায় নিছিল একেটা মথাউৰি পুনৰ চাপৰমুখ অঞ্চলত বানৰ কবলত পৰাৰ আশংকা মহানগৰীৰ পৰা অপহৰণ এলাহাবাদৰ এজন লোকক নগদ 50,000 টকাৰ সৈতে লোকজনক অপহৰণ কৰিলে নকল সোণ ব্যৱসায়ীয়ে অপহৃত লোকজন আশীষ পণ্ডিত এখন কোলা ৰঙৰ স্কৰ্পিঅ' বাহনেৰে সংঘটিত কৰিছে অপহৰণকাণ্ড ভাৰতীয় ষ্টেট বেংকৰ 4 কোটি টকা লুট কৰা অজয় বিশ্বকৰ্মা গ্ৰেপ্তাৰ কৰিছে এ টি এমত ভৰাবলৈ অনা 4 কোটি টকা লুটি নিছিল অজয় বিশ্বকৰ্মাই বহুজাতিক প্ৰতিষ্ঠান হিতাচীৰ মেনেজাৰ আছিল অজয় বিশ্বকৰ্মা বিৰকুচিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অজয় বিশ্বকৰ্মাক 22 জুনৰ পৰা শক্তিপীঠ কামাখ্যা নহা অম্বুবাচী আৰু অম্বুবাচীৰ 3টা দিন বন্ধ থাকিব মা কামাখ্যাৰ মূল দুৱাৰ 26 জুনত নিবৃত্তি অম্বুবাচীৰ 22 জুনৰ পৰা আৰম্ভ হ'ব প্ৰবৃত্তি দলগাঁও আৰক্ষীৰ জালত পৰিছে কুখ্যাত চোৰাং চিকাৰী ধৃত চোৰাং চিকাৰীটো মষ্ট ৱান্টেড খলিলুৰ ৰহমান মিলন চকৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চোৰাং চিকাৰীটোৰ পৰা 303 ৰাইফল আৰু 4টা গুলী কৰিছে জব্দ শোণিতপুৰৰ মুছলিম চৰত চাঞ্চল্যকৰ হত্যাকাণ্ড হল মূল্যৰ দোকানী খানি খুচি হত্যা হত্যাকাৰী ছয়দুৰ আলী গ্ৰেপ্তাৰ কৰিছে ঠেলামৰা আৰক্ষীয়ে হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰিছে সভাৰ মাজতে খহি পৰিল হঠাৎ পঞ্চতাৰকা হোটেলৰ চিলিং মহানগৰীৰ জালুকবাৰীত থকা ৰেডিচন ব্লু হোটেলত অঘটন ঘটনাত হতাহত হোৱা নাই কোনো লোক ঘটনাৰ সময়ত চলি আছিল চৰকাৰী বৈঠক ধেমাজি আৰক্ষীৰ জালত কুখ্যাত পলাতক প্ৰবঞ্চক শিৱাংক পাল ধেমাজিত জি এছ টি পৰামৰ্শদাতা কেন্দ্ৰ খুলি ব্যৱসায়ীৰ পৰা জালিয়াতিৰে টকা সৰকাই নিছিল 50 কোটিৰো অধিক ধন সৰকাই আৰক্ষীৰ জালত পৰিছে বিলাচীপাৰাৰ কালিবাৰী মন্দিৰৰ চুৰিকাণ্ড চুৰেল তিনিছে প্ৰায় 6 ভৰি সোণৰ অলংকাৰ লগতে 14 ভৰি ৰূপৰ অলংকাৰ চি চি কেমেৰাই ধৰি ৰাখিলে চাফাই অভিযান চোৰাৰ ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত সোণাৰীত আৰক্ষীৰ জালত পৰিছে স্কুটি চোৰ আৰু ধৃত চোৰটো সুৰজিৎ সিনহা ওৰফে ছানি সোমবাৰে সোণাৰী নগৰৰ মাছমজিয়া 3 নম্বৰ ৱাৰ্ডৰ পৰা চোৰটোৱে এখন স্কুটি চুৰি কৰি বিক্ৰী কৰিছিল নাগালেণ্ডত
Ibahagorat Basan Barton or Dukana Sura Safa Vijay Medical Rudot Dukana for us, Reluti Logal Brihot Purimanaka, Tamar Basan Barton, Arokik Dekis, Riyad Batote Erikol, Surikora Hamuki. Nalbari Bali Lesar Hutar who said, Rise or Jalotako Sur, Jaljipan Missioner Nimbium and Pani Tankor, Rod Surikori Sil Sur to die, Poyako say, Peri Ali Sofiuddin Ahmed, Rise Utomotum Kutai Kotale Aroki. Unipurar Gudam Katot, Drugs of Hotaroki Jalot Horbrakari Twitter, Gudam Katar, Bipul Islam or Fotabil, Ambari, Jutikusir. Bapon Kolita, which are not Chabrakur Satsolis and drugs for the container. Nagar Puroni Gudamor, Gormor of Bidonki of Nikandoju Jag was a Puroni Gudamor hardware rocket Rikibakano Dukan of Nikandoklu Dikoma, Tibraton Kotana Solid deposit of Minerbapok Bahini. Monogri Hatigan bikes from Hontrasolis, a friend's porthot, Grihanum Borutora, Pradukon for bike load, Hahol Sus, Rikan the Hondor, but Hatika Rokit Hanat, hooked up as a hardy says, CCTV to Rekilis Rikriso. Polakari, Act Number Jakura, Oiti Haki, Gupal Mondra, Surikanda, Mondra, Tolahangis, or Lutpals, Relutinil, Dan Patron, or God, Punhara Hazar Toka, Logote Mondra, Hahamogri. Mohanogri, Pamuhi, of the Ponsas Lakoka, Bidiki cigarette, Aroki, Jalat for a soil beach, you talk to Pape, Mojo Trakisil, Korea prostitute for a cigarette, Kini, Asoji, or Gorso Karoki, Jutia, Kosola, Silo Pichar. Jagir Hanti Purat. Poyna Hostri Akramanat Hitate Nihata Egoraki Bike Arohi Nihata Lokjon Neli Prahlad Das Hatir Akramanat Gurutorbhabe Aghat Prapto Hoise Aan Dujon Lok Bike Aro Truckot Akraman Korisile Hatiye Mohanogori BJP Tiniyalit Bhayankar Durghotona Tibrabegi 740 Trucke Mohotiale Potor Kakhot Rokhai Thua Diye Bahonor Logote Scootit Aro Durghotonat Ahoto Durghotona Sankurito Kora Truckor Salonjon Honipurat Raisor Jalo Dui Ganja Horborakari Thelamorar Kathoni Bari Dui Ganja Horborakari Raise Korato Kori Kotai Dise Arohi Krito Horborakari Mofisuddin Aro Miraz Ali Mongol Hamari Sikichalad, Momo Pohorte Rugik Sikichakora, who is a Kotapurta, Narse Mobile or Torcholai, Hompono Kurisa Jabotio Kamka Sikichala, Sikichala Konotoka, Hazartoki, Asutia, Cabinet Wanki, Vichino, who has a video Torjuka. Hagorio Guri, Rimola Babi Dimahasa, Railor Heva, Pihoto Jose, Arguati Bodarpur Tourist Express, Arguati Silchar Passenger Train, Bati Lankipa, Batikora, who is a Gruni Botia Railor Jatra. Half long silchar, rastriya khaipathor bondho huar babe bipangot etia silchar agartola misoram obhimukhe jua hamogri poribahi truckbur ifale jatinga nishkolonor babe bondho hoi porise lamding half long hongjuki 27 number rastriya khaipath kasarot modhura noir hototuti koise hilporti dampar ekhon damparor pra jopiye konumote pranrekhya salok aru handybanor kasaror modhura hilkueri thongkhorito hoise ei ghotot hojai bipothimar uporedi boise kopilir pani bahuni noye Burai Pelase, Tepelaguri, Kedroguri, Raikota, Nobhanga, Adi Onsol, Postum Karbi Anglo Jua Potere, Panibaguriase. Neranapera Borokunor Babe, Fene Fotokare Barise, Borakor, No Pono, Bipotima Operedi, Borak Noir Panibagurise, Aru, Darahar Borokunor Babe, Bipar Justok, Asar, Jilar, Borokula, Lokipur, Dorbon, Aru, Katigora, Mostir, Sahabi, Jibon Chapra. Hailakandi, Katakal Noir, Matari Sigi, Plabito Jose, Trees Con Gao, Bipotimar, Upordi Boyase, Jilahonor Majere, Boychua, Dolestori, Aro Katakal Noe, Katakal Noir, Pogno Motari, Di Purahure Pani Himase. Numoligor Noe, Aboto, Hoiporil Balikorhiva, Dampar, Neranapera Borokonor Pisate, Ponutise, Kalioni, Aro Dogrum Noe, Noe Bahni Pani, Burai Pelase, Hardwar, Kittipotar. Hagorio Kuni, Remolore, Kotigrosto Porise, Lukokolok, Kotigosto Lukokolok, Hohar Asaka Home Soccer, Dujuk Bebostapana Montri, Jugan Mohonor, our Kotigosto Poriala, who secured Pura Dibos Soccer, Jonathan Kotakota, Wolom Montrivalahapan. Ibahagor Dupotan of Porisato Christian Borastro Kapot, Ibahagora Zazi Pora, Imologet Hyatai Kato Porjanto Hose Pani, Abuka, a Taita Sushi Hose Dodo Gator. Nagar Koswar, Ramoni Potara, Bani Utwa Nisa Katar along a Hon Karbi Lampia, Rokandan, Jalabidu Prokal, Parmut, Terra Hon Gate, Kuli Diabiso, and Nagar Koswar, Kampur, Hanakar, Poris City, Vichino Hoporisa Hotatika. Bani Bani Utwa Nisa, Matapara, Ramoni Potar, Hongjuki Pot, Konehone Brithi, who is a Kopilir Pani, Logote Hotat, Hua, Banoklo Honkito Hoporise, Kopiliporia, Jonathan. Porimganjar punor longkai nodir dutako sthanot mothari sigil nilamotarar gandhai mukhar patrakandir bazar khatot sigise mothari sika mothari di hurahure pani humaise bahani pani eplabito korise kebaknu gao borag upoyotokat remolor probhab dekha goise neranepera borokun hoise hailakandir mothari sigise katakhal nor tosola aru angkai longkai sigise mothari jolabondhi hoi korise kebahotari porial remolor probhab dimahasa tini khon tini ta dimahasa tini jila khonot tini ta din thori obbihot ase dharahar borokun aru bistor khyakoti sammukhin hoise jila hodor half long, Brithi Paisa Jatinga Aru Doyung Diyung Noir Jalastar Biyahato Hoi Paisa Half Long Silchar Hongchuki Rastriya Khaipot Honghari Rup Dharan Korise Banar Falot Kolia Borot Rimol Khurni Patahar Pisote Kyonuthumuhan Bibhinno Sthano Duhali Korise Gos Gosani Bor Aru Gos Bagori Aghat Prapto Gos Sot Astroi Lua Jake Jake Bogoli Kolia Borot Gomutha Gaot Eghatona Hongbat Kormi Udhar Korise Aghat Prapto Ponchas Takoi Bogoli
কৃত্রিম মানৰ কবলত মহানগৰীৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ বৰাগা উৰত হেতুৰ সমীপতে যোৱা ৰাষ্ট্ৰীয় ঘাইপথৰ একাধিক পৰ্যায়ত পানী হৈছে জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথটো কৃত্রিম বানপানী পৰবেটাৰ হাউলিৰ চহৰত পাঠদান চলি থকা সময়তে বিদ্যালয় গৃহৰ ওপৰতে উভালি পৰিলে এজোপা গছ সৌভাগ্যক্ৰমে কথমপি ৰক্ষা পৰিছে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰাণ অহল্য বালিকা অভ্যাসন প্ৰাথমিক বিদ্যালয়ত এই অঘটন পচাত উফন্দি উঠিছে কপিলি আৰু বৰাপানী নৈৰ বৰাপানী নৈৰ বাহনী পানীয়ে মঠাৰি চিকি জলমগ্ন কৰিছে ইখনৰ পিছত সিখনকৈ গাঁও কচুৱা পদুপনী লগতে মাধৱপাৰা জংচাপ জুৰিপাৰকে ধৰি বহুকেইখন গাঁও পানীৰ তলত গোৱালপাৰাৰ মাকৰিত বিঘ্নিত হৈছে যাতায়াত ব্যৱস্থা ৰেলৱে অভাৰব্ৰিজৰ সুৰংগ পথৰ পানী জমা হৈছে এককাল পৰ্যন্ত পানী ৰেলৱে বিভাগৰ হেমাহিৰ ফলতে স্থানীয় ৰাইজৰ দুৰ্যোগৰ অভিযোগ ধাৰাসাৰ বৰষুণৰ বাবে বন্ধ হৈছে যাতায়াত দক্ষিণ কামৰূপত আৰক্ষীৰ জালত কুখ্যাত চোৰ ভিতৰ চোৰটো হালিকাৰ জেহেৰুল আলী ওৰফে পু আৰু চোৰটোৱে নহিৰাৰৰ এখন ষ্টেচনাৰী দোকানত সংঘটিত কৰিছিলে চুৰিকাণ্ড আজিও বন্ধ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা সতৰ্কতা অৱলম্বন কৰি কামৰূপ জিলা প্ৰশাসনে বিশেষ নিৰ্দেশনা দিছে সাগৰীয়কৰণী ৰেমলৰ বাবে দেওবাৰৰ পৰা বন্ধ ফেৰী সেৱা ধুমুহা বৰষুণৰ বাবে গহপুৰ বিচ্ছিন্ন হৈ পৰিছে বিদ্যুৎ সেৱা প্ৰাতে প্ৰাতে উফালি পৰিল বিদ্যুতৰ খুঁটা চিগিল মঠাউৰি কিবা কৰিব চিগিল বিদ্যুতৰ পৰিবাহী তাঁৰ আৰু বিদ্যুৎ সংযোগ বিচ্ছিন্ন হোৱাৰ বাবে সেৱা পানীৰ সংকটত ভুগিছে এতিয়া বহুজনে ধেমাজিত মূল্যবৃদ্ধিৰ বিৰুদ্ধে কৃষকমন্ত্ৰী সংগ্ৰাম সমিতিৰ প্ৰতিবাদী কাৰ্যসূচী ধেমাজি কাছাৰী ময়দানৰ সমীপত দুখন্তীয়া এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে চৰকাৰৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ দাবী তুলিছে তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ মকুন্দপুৰ জল জীৱন মিছন আঁচনিৰ ঠিকাদাৰৰ দুৰ্নীতি পোহৰলৈ আহিছে পানীৰ মাজতে টেংকীৰ খুঁটা নিৰ্মাণত শ্ৰমিকে কাম কৰিছে আঁচনিৰ কাম নিম্নমানৰ হোৱাৰ অভিযোগ স্থানীয় লোকৰ ডেৰগাঁও 30টাৰো অধিক চোৰাং কুকুৰ উদ্ধাৰ কৰা হৈছে ডেৰগাঁৱৰ সমীপৱৰ্তী কুৰালকুৰিত এখন বাহনত বস্তাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰিছে কুকুৰকেইটা আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী অনলাইনত জুৱা পাতি জুৱাৰ প্ৰচাৰ চলাই অধিবক্তাৰ ৰোষত পৰিছে সোণতলীৰ নজন ইউটিউবাৰৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা নূৰ আলম খানৰ এজাহাৰ দাখিল সোণতলী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে অধিবক্তাজনে সম্ভাৱ্য দুৰ্যোগক লৈ সষ্টম হৈ পৰিছে অসম চৰকাৰ শিৱসাগৰ জিলা উপায়ুক্ত জিলা আৰক্ষী অধীক্ষকৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰী যোগেন মোহনৰ বৈঠক চামগুৰিৰ ৰঙাগড়া তিনিআলি দুৰ্ঘটনাগ্ৰস্ত ৰন্ধন গেছ চিলিণ্ডাৰ প্ৰতি ট্ৰাক দুৰ্ঘটনাৰ পিছতে চিলিণ্ডাৰেৰে ভৰি পৰিল 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ উত্তৰ গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল এই ট্ৰাকখন মহানগৰীত 10 দিনৰ অন্তত উদ্ধাৰ কৰা হৈছে চুৰি বাহন শনিবাৰে লখৰা খেনমেলাৰ পৰা চুৰাই নিছিল চাৰিচকীয়া বাহনখন আৰক্ষীয়ে পৰিত্যক্ত অৱস্থাত বৰাগাঁও ডাম্পিং গ্ৰাউণ্ডৰ সমীপত বাহনখনৰ লগতে উদ্ধাৰ কৰিছে এখন স্কুটিও আগৰতলাৰ ৰাজপথত প্ৰতিবাদত নামিছে অধিবক্তা বিগত 3 দিনে আদালতত বন্ধ হৈ আছে বিদ্যুৎ সংযোগ বিদ্যুৎ সেৱা বিচ্ছিন্ন হোৱাৰ বাবে বন্ধ হৈ থাকিল সকলো কাম কাজ অসম অৰুণাচল সীমান্তৰ জুমিত বানত সন্ধানহীন হৈ পৰিছে এগৰাকী লোক সন্ধানহীন লোকজন চামচুন হৰ NDRF SDRF আৰু আৰক্ষীৰ দলে সুকলমে উদ্ধাৰ কৰিছে আবদ্ধ হৈ থকা আন দুজন লোকক নেৰানেপেৰা বৰষুণৰ বাবে নাগালেণ্ডৰ উখা জিলাৰ চাইনিজ বস্তিত ভয়ংকৰ ভূমিস্খলন হৈছে ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে সাধাৰণ যাতায়াত ব্যৱস্থা চাইনিজ বস্তিৰ ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা ত্ৰিপুৰাত সাগৰীয় ঘূৰ্ণী ৰিমলৰ ব্যাপক প্ৰভাৱ বানপীড়িত সাহায্য শিবিৰলৈ যোৱাৰ আহ্বান ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডাঃ মানিক সাহাৰ এতিয়াও ৰাজ্যখনত জলবন্দী হৈ আছে হাজাৰ হাজাৰ লোক পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ অকপট স্বীকাৰোক্তি তেওঁলোকৰ ভুলৰ বাবে 1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰা বুলি মন্তব্য পাকিস্তান মুছলিম লীগৰ নৱাজৰ মুৰববী নৱাজ শ্বৰীফে বানৰ বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নামবুল নদীৰ জলস্তৰ লগতে ইয়াৰ উপনৈয়ে উফন্দি উঠিছে বানে বুৰাই পেলাইছে ইম্ফলৰ ৰাজপথ বিপৰ্যস্ত জনজীৱন বিহাৰ বেগুচৰাইত উৎকট গৰমৰ বাবে আনহাতে পাঠদানৰ সময়তে অসুস্থ হৈ পৰিল হঠাৎ কেইবাগৰাকীও শিক্ষাৰ্থী অসুস্থ ছাত্ৰ ছাত্ৰীসকলক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত অভিভাৱকক চিন্তিত নহবলৈ আহ্বান স্থানীয় জিলা দণ্ডাধিকাৰ সাগৰীয় ঘূৰ্ণীৰ বাবে ক্ষতিগ্ৰস্ত ত্ৰিপুৰাৰ কৃষক 3 দিনে ধুমুহা বৰষুণত অব্যাহত থকাৰ পৰিৱেশৰ মাজত নষ্ট হৈ পৰিল শাক পাচলি মহেশপুৰ সৰজপুৰ ৰাণীবাৰী বৰগুল ফুলবাৰী আদি গাঁওবোৰত কৃষকৰ হাহাকাৰ AJP আৰু ৰাইজৰ দলৰ একত্ৰীকৰণ সন্দৰ্ভত নুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ প্ৰতিক্ৰিয়া নুৰিণজ্যোতি গগৈৰ মন্তব্য সন্দৰ্ভত অখিল গগৈৰ প্ৰতিক্ৰিয়া একাংশ ব্যক্তিগত স্বাৰ্থৰ বাবে আঞ্চলিক দলসমূহৰ একত্ৰীকৰণত বাধা হোৱা বুলি অখিল গগৈৰ তাৎপৰ্যপূৰ্ণ মন্তব্য তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে সৰব অখিল গগৈ তুলিৰাম ৰংহাঙক হিমন্ত বিশ্ব শৰ্মাৰ ATM আখ্যা দিছে অখিল গগৈ চৰকাৰী টকাৰে বিদেশ ভ্ৰমণ কৰা অভিযোগক লৈ তুলিৰামক উভতি ধৰিছে অখিল গগৈ প্ৰদীপ হাজৰিকা আৰু ভৱেন ভৰালীৰ প্ৰতিবেদনক লৈ দিয়কৰ অগপ বিজেপি কৰ্মীৰ প্ৰতিক্ৰিয়া অগপ নেতা কৰ্মীৰ ভাষ্য নোলোৱাকৈ দুই অগপ নেতাই প্ৰস্তুত কৰা প্ৰতিবেদন তথ্য সম্বলিত নহয় বুলি মন্তব্য অগপৰ কাৰ্যনিৰ্বাহক সদস্য প্ৰশান্ত বৰা
বিয়গপ নেতাৰ প্ৰতিবেদনক লৈ বিজেপিৰ প্ৰতিক্ৰিয়া বিজেপি বিধায়ক দিগন্ত কলিতাৰ জোৰহাটত বৃহৎভোটৰ ব্যৱধানত তপন গগৈ জিকিব বুলি কলে তিতাবৰ তপন গগৈ লিড পাব বুলি মন্তব্য বিধানসভা নিৰ্বাচনৰ পূৰ্বে ধংস হ'ব বিৰোধী ঐক্যই বিস্ফোৰণৰ এই বিস্ফোৰক মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ কংগ্ৰেছত মাতপৰ আছে বাবে কংগ্ৰেছ নগাঁও ধুবুৰীক লৈ আশাবাদী বুলি মন্তব্য ছাব্বিছৰ বাবে এতিয়া কংগ্ৰেছক সকীয়াই দিছে মনোৰঞ্জন তালুকদাৰে লোকসভা নিৰ্বাচনত কংগ্ৰেছে দাদাগিৰিৰে ছাব্বিছখন আসনৰ প্ৰাৰ্থী প্ৰক্ষেপৰ অভিযোগ বিধায়কজনৰ ছাব্বিছত বাওঁপন্থীৰ আটাইকেইটা দল একগোট হৈ মঞ্চ গঠন কৰিব মনোৰঞ্জন তালুকদাৰক কটাক্ষ কৰিছে জাকিৰ হুছেইন চিকদাৰে কংগ্ৰেছৰ ভোটতেই মনোৰঞ্জন তালুকদাৰ জয়লাভ কৰিছে বুলি মন্তব্য বিধায়ক হৈ মনোৰঞ্জন তালুকদাৰৰ ফৰফৰণি বাঢ়িছে বুলিও কৰিলে তীব্ৰ কটাক্ষ অগপৰ কেইবাজনো নেতাই কংগ্ৰেছত যোগ দিব বুলি দাবী কৰিছে এই মন্তব্য কৰিছে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে কংগ্ৰেছৰ সৈতে সেইসকল বিধায়ক যোগাযোগত আছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য অসমত বিৰোধী ঐক্য মঞ্চত বিপৰীতে হ'ব ইণ্ডিয়া এলায়েন্সত অন্তৰ্ভুক্ত হ'লে সকলোৱে মিত্ৰতাৰ ধৰ্ম পালন কৰিব লাগিব বুলি সকীয়াই দিছে ভূপেন বৰাই কংগ্ৰেছক শক্তিশালী কৰাৰ পথ ভূপেন বৰাৰ বিয়গপ নেতাৰ প্ৰতিবেদনক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী যোগেন মোহনৰ দুই এজনৰ কথা সামগ্ৰিকভাৱে প্ৰভাৱ পেলাব নোৱাৰে বুলি মন্তব্য যোৰহাটত তপন গগৈ আৰু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল জিকিবই বুলি দাবী কৰিছে মন্ত্ৰীগৰাকীয়ে কৰিমগঞ্জ সমষ্টিৰ জয়ৰ দাবী কৰিছে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে সংসদৰ মঞ্চীয়াত আন্তঃৰাষ্ট্ৰীয় সীমা সমস্যা আৰু আন্তঃৰাজ্যিক সীমা সমস্যাৰ কথা দাঙি ধৰিব বুলি মন্তব্য অসমত কংগ্ৰেছৰ আসন বৃদ্ধি হ'ব বুলি দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এইবাৰ এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে নিৰ্বাচন খেলি থকাচুটি হেৰুৱা বুলি কটাক্ষ কৰিছে ভূপেন বৰাই বাইহাটা চাৰিআলিতে মন্তব্য কংগ্ৰেছৰ সভাপতিজনৰ ওড়িশাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী প্ৰচাৰ ওড়িশাৰ ময়ূৰভঞ্জত এখন ৰাজহুৱা সভাত অংশগ্ৰহণ কৰিছে মোদীয়ে উন্নয়নৰ খতিয়ান দি ভোট ভিক্ষা কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে উত্তৰ প্ৰদেশৰ দেউৰীয়াত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ জনসভাৰ পৰা কংগ্ৰেছক সমালোচনা কৰিছে অমিত শ্বাহে পাকিস্তানৰ পৰমাণু বোমা থকাৰ বাবেই পি অ' কেৰ কথা নকলে কংগ্ৰেছে ভয় খোৱা বুলি মন্তব্য কৰিছে হিমাচল প্ৰদেশৰ প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ কুলু নিৰ্বাচনী জনসভাত ভাগ লৈ বিজেপি চৰকাৰক তীব্ৰ সমালোচনা কংগ্ৰেছ ক্ষুদ্ৰ আৰু মজলীয়া ব্যৱসায়ক শক্তিশালী কৰাত বিশ্বাসী বুলি মন্তব্য কৰিছে প্ৰিয়ংকা গান্ধীয়ে বৃহস্পতিবাৰে অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰত সামৰণি পৰিব এক জুনত দেশৰ আঠখন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ 57টা সমষ্টিত ভোট যুদ্ধ প্ৰধানমন্ত্ৰীকে ধৰি নিৰ্ণয় হ'ব 904গৰাকী প্ৰাৰ্থীৰ ভাগ্য জোৱাৰীকৰ ৰোগত আক্ৰান্ত হৈছে ধেমাজি মাছখোৱাৰ কেচেৰু গুৰিগাঁৱৰ কণমানি বাৰ্বীৰ চিকিৎসা ব্যয় বহন কৰিবলৈ অপাৰগ আৰ্থিকভাৱে জুৰুলা হোৱা পৰিয়ালটোলৈ সহায়ৰ হাত আগবঢ়াইছে সমাজকৰ্মী নন্দীগিৰি ভূঞাই বাক্সাৰ দক্ষিণ বকুৱাত যাতায়াতত ৰাইজৰ চৰম দুৰ্ভোগ জৰ্জীৰ্ণ বাহৰ দলঙেৰে যাতায়াত কৰিছে শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসীয়ে দলংখনৰ বাবেই অঞ্চলটোলৈ এম্বুলেঞ্চ নাযায় খবৰ নাই জনপ্ৰতিনিধিৰ ৰঙাপাৰাৰ দুই নম্বৰ নামনি গাঁও যাতায়াতৰ জমৰ যন্ত্ৰণা ৰাইজৰ ৰাইজৰ সামান্য বৰষুণতে বোকাময় গ্ৰাম্যাঞ্চলৰ পথছোৱা মাটি কঢ়িওৱা ট্ৰেক্টৰে মৰণ ফাণ্ড পাতিছে পথছোৱা ব্ৰহ্মপুত্ৰ প্ৰদূষণমুক্ত কৰাৰ বাবে সজাগতাৰ বাৰ্তা প্লাষ্টিকৰ পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন নাওত উঠি বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰ বুকুৱেদি গুৱাহাটীলৈ যাব ওলাইছে ডিব্ৰুগড়ৰ বুমনি ওৰফে ধীৰাজ বিকাশ গগৈয়ে মৃত্যুবাৰ্ষিকীৰ তামোলপুৰ সমষ্টিৰ বিধায়ক প্ৰাক্তন লেহুৰাম বৰক স্মৰণ কৰা হৈছে গয়বাৰী ব্লক ইউ পি পি এল সমিতিৰ উদ্যোগত তামোলপুৰ ৰাজহুৱা উদ্যানত অনুষ্ঠিত হোৱা প্ৰাত বিধায়কগৰাকীৰ স্মৃতিচাৰণ সভা ত্ৰিপুৰা মাধ্যমিক শিক্ষা বোৰ্ডে অনুষ্ঠিত কৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত দশম স্থান লাভ কৰিছে অ' পি দেৱনাথে উত্তৰ ত্ৰিপুৰা জিলাৰ কৃষ্ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী অ' পি দেৱনাথ গোসাইগাঁৱৰ মহাৰাজপুৰ তিনিআলিৰ বিনামূলীয়া ৰক্তদান শিবিৰ অখিল ভাৰতীয় তেৰাপন্থ যুৱ পৰিষদৰ কোকৰাঝাৰ শাখা উদ্যোগত অনুষ্ঠিত হৈছে ৰক্তদান শিবিৰটো বাক্সাত মাকৈ খেতিৰে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন মাকৈ খেতিৰে ভৰি পৰিছে বাক্সাৰ ভাৰত ভূটান সীমান্ত অঞ্চল নিকাশীৰ ভূটানখুটি হস্তিনাপুৰ ধনশ্ৰীপুৰ শান্তিপুৰ আদি গাঁৱৰ প্ৰতিটো পৰিয়ালে কৰিছে মাকৈ খেতি ভূমি বেদখলৰ বিৰুদ্ধে 18 বছৰীয়া এক যুঁজৰ পিছতো ন্যায়ৰ পৰা বঞ্চিত এগৰাকী মহিলা তেজপুৰ জাহাজ ঘাটত মহিলাগৰাকীয়ে ক্ৰয় কৰিছিল ম্যাদী পট্টাৰ 14 লেচা মাটি বেদখল কৰিছে মহিলাগৰাকীৰ ভূমি বাক্সা বৰমাত পৰিৱেশ বিষয়ক এক প্ৰদৰ্শনী অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সহযোগত অনুষ্ঠিত প্ৰদৰ্শনীৰ 35খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিলে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজনলৈ খাদ্যৰ সন্ধানত ওলাই অহা হাড় গৰুৰ মৃত্যু ঘটিছে ব্ৰহ্মপুত্ৰ বালিচাপৰিত অবৈধভাৱে কৰা খেতিত সংস্থাপিত ব্লেড ফেঞ্চিঙত লাগি মৃত্যু ঘটিছে পশুধনটো জামুগুৰিহাটৰ নবিলগাঁৱত প্ৰকাণ্ড অজগৰ উদ্ধাৰ কৰা হৈছে পোহনীয়া শহাপহু ভক্ষণ কৰিবলৈ চেষ্টা কৰোঁতে গৃহস্থই প্ৰত্যক্ষ কৰিলে অজগৰ সাপ দুই যুৱকে উদ্ধাৰ কৰি বন বিভাগক চমজাই দিছে